নমস্কার এই মুহূর্তত আহি পৰিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 17 এপ্ৰিল অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটো গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে এই চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅটোত এটা কৰি লাইক কৰি দিব বিভিন্ন নীতি নিয়মৰ মাজেৰে এবাৰ অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা উল্লেখ্য যে অহা 11 মেৰ পৰা 3 জুনলৈ অনুষ্ঠিত হ'ব হাই স্কুল আৰু হাই মাদ্ৰাসাৰ পৰীক্ষা পৰীক্ষাৰ্থীসকলে বিভিন্ন সময়ত পৰীক্ষা বাতিল কৰাৰ কাৰণে চৰকাৰলৈ আহ্বান জনাইছে কিন্তু শিক্ষা বোৰ্ডে সেবাই আৰু লগতে চৰকাৰৰ ফালৰ পৰা শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2 মেৰ পাছত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাসা পৰীক্ষা অনুষ্ঠিত হ'বনে নাই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব বুলি এইবাৰ পৰীক্ষাৰ্থীসকলক এই নতুন কথা জনাইছে এতিয়া প্ৰশ্ন উঠিছে অসমত হাইস্কুল শিক্ষান্ত পৰীক্ষা বাতিল হ'বনে ইয়াক লৈ যদি বাতিল হ'ব বুলি তেওঁলোকে পৰীক্ষাৰ্থীসকলে যদি বহি থাকে তেনেহ'লে তেওঁলোকৰ এটা মহা ভুল কৰা হ'ব কাৰণ অসমত হয়তো সেবাই বাতিল নকৰিব পাৰে এই পৰীক্ষা পৰীক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়ন অবিৰতভাৱে চলাই যাব লাগে সমগ্ৰ দেশৰ লগতে অসমতো এতিয়া দ্ৰুত হাৰত বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা তাৰ মাজতে মেট্ৰিক পৰীক্ষাৰ্থীলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে তেনেস্থলত এইবাৰ পৰীক্ষা কিদৰে অনুষ্ঠিত কৰিব তাৰ এক পৰিকল্পনা যুগুত কৰিছে সেৱা কৰ্তৃপক্ষই কোভিডৰ বাবে এইবাৰ চিট প্লেনৰ ক্ষেত্ৰত সেৱাই জাৰি কৰিছে এক নতুন নিৰ্দেশনা তো ইয়াৰ পৰা এটা কথা স্পষ্ট হৈছে যে সেৱাই পৰীক্ষা পাতিব CBSEৰ লগত সেবাৰ কোনো তুলনা নাই CBSE সমগ্ৰ ভাৰতবৰ্ষৰ সমগ্ৰ কেন্দ্ৰৰ অধীনত কিন্তু পৰীক্ষা সেবাই সমগ্ৰ আমাৰ ষ্টেটতহে চলাই থাকে গতিকে ইয়াৰ বাবে সেবাই হয়তো এই কথা সলনি নকৰিব পাৰে সেইকাৰণে পৰীক্ষাৰ্থীসকলে ইয়াক লৈ চিন্তা নকৰি তেওঁলোকে অবিৰতভাৱে তেওঁলোকৰ দৈনিক অধ্যয়ন চলাই যাব লাগে যিহেতুকে পৰীক্ষাৰ বাবে এবাৰ চিট প্লেনৰ ব্যৱস্থা কৰিছে আৰু পৰীক্ষা কেন্দ্ৰৰ প্ৰথম বেঞ্চত দুজন পৰীক্ষাৰ্থী দ্বিতীয় বেঞ্চত এজন পৰীক্ষাৰ্থী আৰু এনেধৰণে কোভিডৰ প্ৰটকল মানি পৰীক্ষা অনুষ্ঠিত কৰাৰ কথা কৈছে তো ইয়াত স্পষ্ট হৈ পৰিছে গতিকে ইয়াক লৈ যদি পৰীক্ষাৰ্থীসকলে ভাবি আছে যে এইবাৰ পৰীক্ষা কেনচেল হ'ব তেনেহ'লে তেওঁলোকে এই ভুল নকৰি তেওঁলোকে এতিয়াও সময় আছে অধ্যয়নত জড়িত হওক নহ'লে পিছত গৈ যেতিয়া পৰীক্ষা অনুষ্ঠিত হ'ব তেতিয়া তেওঁলোকৰ বাবে এটা ডাঙৰ ভুল হ'ব কাৰণ তেওঁলোকে অধ্যয়ন কৰাটো তেওঁলোকে বহুতেই এই অধ্যয়ন কৰাৰ পৰা বহুতেই বিৰত আছে তদুপৰি পৰীক্ষা অনুষ্ঠিত হ'ব লগা প্ৰতিটো কেন্দ্ৰৰ দায়িত্ব থকা শিক্ষক নিৰীক্ষকে ভেকচিন লোৱাটো বাধ্যতামূলক কৰিছে আৰু সেৱাই প্ৰতিটো পৰীক্ষা কেন্দ্ৰলৈ মাস্ক ছেনিটাইজাৰৰ ব্যৱস্থা কৰিছে তো এই মুহূৰ্তত বহুতে দাবী কৰি আছে বহুতে কৈ আছে যে পৰীক্ষা বাতিল কৰিব লাগে কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট এটা ইংগিত প্ৰদান কৰিছে যে পৰীক্ষা 2 মেৰ পাছত হ'বনে নহয় সেয়া স্পষ্ট হ'ব মানে নিৰ্বাচন অনুষ্ঠিত নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ পাছত নতুন চৰকাৰ অহাৰ পাছত ইয়াক লৈ যদি পৰীক্ষাৰ্থীসকলে বহি থাকে তেনেহ'লে তেওঁলোকে ভুল কৰা হ'ব অহা 11 মেৰ পৰা 3 জুনলৈ অনুষ্ঠিত হ'ব হাইস্কুল আৰু হাই মাদ্ৰাছ পৰীক্ষা ইফালে 2021-22 বিত্তীয় বৰ্ষৰ বাবে সেবাই মুকলি কৰিছে শৈক্ষিক কেলেণ্ডাৰ ডিজিটেল পদ্ধতিৰ জৰিয়তে প্ৰকাশ কৰা এই কেলেণ্ডাৰ মুকলি কৰে সেবাৰ অধ্যক্ষ ৰমেশ চান্ত জৈন আৰু সচিব সুৰঞ্জনা সেনাপতিয়ে জনপ্ৰিয় গায়ক বৰ্তমান নৱপ্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গে মানিছে ৰঙালী বিহুক লৈ দিয়া চৰকাৰে এছঅপি পাঠশালাত নিশা 11 বজাৰ আগতেই অনুষ্ঠান সামৰিলে জুবিন গাৰ্গে সন্ধিয়া প্ৰায় 8:15 বিহুৰ মঞ্চত উঠিল জুবিন গাৰ্গ আৰু অংগৰাগ পাপন মহন্ত প্ৰিয়ংকা ভৰালী নীল আকাশ দীপলীনা ডেকাকে ধৰি অধিকাংশ শিল্পীয়ে মানিছে এছঅপি ৰাম মন্দিৰ নিৰ্মাণৰ বাবে প্ৰদান কৰা অনুদানৰ 15,000 চেক বাউন্স হৈছে আৰু এই কথা জনাইছে ট্ৰাষ্টে যাৰ ফলত বুট 22 কোটি টকাৰ অনুদান ভুৱা বুলি বিবেচিত হৈছে কেন্দ্ৰীয় চৰকাৰৰ শ্ৰীৰাম জন্মভূমি তীৰ্থক্ষেত্ৰত ট্ৰাষ্টৰ অডিট ৰিপৰ্টত আহিছে এই চাঞ্চল্যকৰ তথ্য ট্ৰাষ্টৰ অন্যতম সদস্য ডাক্তৰ অনিল মিশ্ৰই জানিবলৈ দিয়া মতে সংশ্লিষ্ট বেংকবিলাকৰ সৈতে এই বিষয়ে ট্ৰাষ্টৰ সদস্যসকলে যোগাযোগ কৰি আছে যিসকলৰ চেক বাউন্স হৈছে তেওঁলোকলৈ চেকসমূহ ঘূৰাই পঠিওৱা হ'ব বুলিও জনাইছে তদুপৰি সেই চেকসমূহৰ বিপৰীতে নতুন চেক প্ৰদান কৰিবলৈও অনুদানকাৰীসকলক ট্ৰাষ্টে অনুৰোধ জনাইছে ট্ৰাষ্টৰ কোষাধ্যক্ষ স্বামী গোবিন্দদেৱ
গিৰিয়ে কয় যে বাউন্স হোৱা চেকৰ ভিতৰত 2000 চেক অযোধ্যাৰ পৰাই লাভ কৰা হৈছে। উল্লেখ যে বিশ্ব হিন্দু পৰিষদকে ধৰি কেইবাটাও হিন্দুত্ববাদী সংগঠনে 15 জানুৱাৰীৰ পৰা 17 ফেব্ৰুৱাৰী পৰ্যন্ত এই অনুদান সংগ্ৰহ কৰিছিল। চৰকাৰী সূত্ৰৰ পৰা যিমান পৰিমাণৰ অনুদান লাভ কৰা হৈছে বুলি কোৱা হৈছে, বেচৰকাৰী সূত্ৰৰ মতে ইয়াৰ পৰিমাণ চৰকাৰী তথ্যতকৈও বহু গুণে বেছি লাভ কৰিছে বুলি জনাইছে। বেচৰকাৰী সূত্ৰৰ মতে সকলো মিলি 2500 কোটি টকা লাভ কৰা হৈছে বুলি দাবী কৰা হৈছে। আনহাতে এই সম্পৰ্কে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী এইচ ডি কুমাৰস্বামীয়ে এক সাংঘাতিক অভিযোগ উত্থাপন কৰিছে। জনতা দলৰ চেকুলাৰ নেতাজনৰ মতে অযোধ্যাৰ মন্দিৰৰ বাবে কোনে কোনে অনুদান প্ৰদান কৰিছে আৰু কোনে কোনে নাই দিয়া সকলো লোককে আৰ এছ এছৰ সদস্যসকলে চিহ্নিত কৰি ৰাখিছে। তেওঁ ইয়াৰ দ্বাৰা ইংগিত কৰে যে এই চিহ্নিতকৰণ প্ৰক্ৰিয়াৰ দ্বাৰা দেশবাসীৰ মাজত বিভাজন আনিবলৈ আৰ এছ এছে চেষ্টা কৰিছে। আন এটা খবৰ হৈছে, হৰ্চ ট্ৰেইনিঙৰ আশংকাৰে ৰাজ্যৰ ৰাজনীতি উত্তাল হৈ থকাৰ মাজতেই আজি অসমলৈ বুলি উভতি আহিল কংগ্ৰেছৰ মহাজোঁটৰ 20 গৰাকীকৈ প্ৰাৰ্থী। বিয়লি প্ৰায় 3 বজাত বৰ্তাৰ বিমানবন্দৰত উপস্থিত হয় প্ৰাৰ্থীৰ দলটো। ৰাজস্থানৰ আজমেৰ শৰীফৰ পৰা বিমানযোগে ৰাওনা হয় এই দলটো। ইয়াৰ ইউ ডি এফৰ সাধাৰণ সম্পাদক তথা মানকাছাৰ সমষ্টিৰ মহাজোঁটৰ প্ৰাৰ্থী আমিনুল ইছলাম, ডিং সমষ্টিৰ বিধায়ক প্ৰাৰ্থী আমিনুল ইছলাম আৰু লগতে ৰূপকী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী নুৰুল হুদা আৰু ভৱানীপুৰ সমষ্টিৰ এআই ইউ ডি এফৰ প্ৰাৰ্থী ফণীদৰ তালুকদাৰকে ধৰি 20 গৰাকী প্ৰাৰ্থী বিশেষ বিমানযোগে গুৱাহাটীত আহি উপস্থিত হয়। গুৱাহাটীত উপস্থিত হোৱাৰ পাছত এআই ইউ ডি এফৰ সাধাৰণ সম্পাদক আমিনুল ইছলামে কয়, বিজেপিৰ মাজত হৰ্চ ট্ৰেইনিঙৰ পৰম্পৰা এটা আছে। আচলতে হৰ্চ ট্ৰেইনিংটো এক সুস্থিয়াছ প্ৰচাৰ। আমাৰ মাজত হল অলপ হৰ্চ ট্ৰেইনিঙৰ আশংকা আছে যদিও চৰকাৰ যিহেতু মহাজোঁটে গঠন কৰিবই, গতিকে ইয়াত হৰ্চ ট্ৰেইনিঙে ইমান প্ৰভাৱ নেপেলাব। ইপিনে কংগ্ৰেছী বিধায়ক নুৰুল হুদাই হৰ্চ ট্ৰেইনিঙৰ আশংকাত ৰাজস্থান যোৱা নাছিল বুলি দাবী কৰাৰ লগতে তীৰ্থ ভ্ৰমণ বা অৱসৰ বিনোদৰ বাবেহে ফুৰিবলৈ যোৱা বুলি দাবী উত্থাপন কৰে। পৰৱৰ্তী খবৰটো হৈছে, দেশত বৰ্তমান আই পি এলৰ উন্মাদনা চলি আছে। সেই সময়তে ভাৰতীয় ক্ৰিকেট বোৰ্ড BCCIয়ে ক্ৰিকেটাৰসকলৰ সৈতে চলিত বৰ্ষৰ বাৰ্ষিক চুক্তিৰ তালিকাখনি প্ৰকাশ কৰিছে। এই বৰ্ষত মুঠ 28 ক্ৰিকেটাৰক তালিকাখনত অন্তৰ্ভুক্ত কৰা হৈছে। আটাইকেইজন ক্ৰিকেটাৰকে 4টা গ্ৰেডৰ দ্বাৰা ভাগ কৰা হৈছে। BCCIয়ে জনাইছে যে তালিকাখনৰ সৰ্বোচ্চ গ্ৰেড A+ত 3 ক্ৰিকেটাৰক ৰখা হৈছে। তেওঁলোক হৈছে অধিনায়ক বিৰাট কোহলি, সহ অধিনায়ক ৰোহিত শৰ্মা আৰু ফাষ্ট বলাৰ যশপ্ৰীত বুমৰা। আৰু তেওঁলোকে বছৰি 7 কোটি টকা বোৰ্ডৰ পৰা লাভ কৰিব। আৰু A+ৰ পৰৱৰ্তী গ্ৰেড A-ত স্থান লাভ কৰিছে 10 ক্ৰিকেটাৰে। তেওঁলোক হৈছে আপেনাৰ শিখৰ ধাৱন আছে, টেষ্ট অধিনায়ক অজিংক্য ৰাহান আৰু লগতে স্পিনাৰ ৰবিচন্দ্ৰন অশ্বিন আৰু অলৰাউণ্ডাৰ ৰবীন্দ্ৰ জাদেজা আৰু লগতে বেটছমেন চেতেশ্বৰ পূজাৰা, ফাষ্ট বলাৰ ঈশান্ত শৰ্মা আৰু উইকেট কিপাৰ ঋষভ পণ্ট আৰু লগতে বেটছমেন কে এল ৰাহুল আৰু অলৰাউণ্ডাৰ হাৰ্দিক পাণ্ডিয়া আৰু ফাষ্ট বলাৰ মহম্মদ স্বামী। আৰু এওঁলোকে প্ৰত্যেকেই বছৰি 5 কোটি টকা লাভ কৰে। উল্লেখ্য যে প্ৰথমবাৰৰ বাবে অলৰাউণ্ডাৰ হাৰ্দিক পাণ্ডিয়াই বি গ্ৰেডৰ A গ্ৰেডৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে। আনহাতে পাণ্ডিয়াৰ বিপৰীতে এ গ্ৰেডৰ পৰা পৰৱৰ্তী বি গ্ৰেডলৈ অৱনীতি হৈছে ফাষ্ট বলাৰ ভূৱনেশ্বৰ কুমাৰ। ভূৱনেশ্বৰৰ সৈতে বি গ্ৰেডত স্থান লাভ কৰিছে মুঠ 5 ক্ৰিকেটাৰে। তেওঁলোক হৈছে ফাষ্ট বলাৰ উমেশ যাদৱ, শাৰ্দুল ঠাকুৰ আৰু অপেনাৰ মায়াংক আগৰৱাল, উইকেট কিপাৰ ঋদ্ধিমান সাহা আৰু তেওঁলোকে বছৰি 3 কোটি টকা লাভ কৰিব। অন্তিম গ্ৰেড চিত অন্তৰ্ভুক্ত হৈছে স্পিনাৰ কুলদীপ যাদৱ আৰু লগতে যুজবেন্দ্ৰ চাহাল আৰু লগতে নৱদ্বীপ সাইনি। তেওঁলোকে বছৰি 1 কোটিকৈ লাভ কৰিব। আনহাতে বোৰ্ডৰ এই তালিকাৰ পৰা মনীষ পাণ্ডে আৰু লগতে কেদাৰ যাদৱ বাদ পৰিছে।